মূল্যবৃদ্ধি কটু হোৱা নাই। অনাহকত মূল্যবৃদ্ধিক লৈ বিতর্ক নকৰিব। বজাৰত জুই লগাৰ সময়তে এই দাবী বিজেপি সাংসদৰ। ইন্ধন অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে আপোনাক মুখ বাৰুকৈ দহিছে। মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ দাবীত দল সংগঠনে বাৰে বাৰে প্ৰতিবাদ কৰিছে। দেওবাৰে চৰকাৰৰ দৃষ্টি কাঢ়িবলৈ আছুৱে বিভিন্ন প্ৰান্তত কৰিলে প্ৰতিবাদ। ঢিঙত প্ৰধানমন্ত্ৰী, মুখ্যমন্ত্ৰী আৰু যোগান মন্ত্ৰীৰ পুতলিকাও জ্বলিল। চৰকাৰে কিবা এটা কৰিব বুলি আশাৰে বাট চাই থকা ৰাইজৰ মূল্যবৃদ্ধিৰ প্ৰকোপত উশাহ প্ৰায় বন্ধ হৈছে। কিন্তু এনে সময়তে বিজেপি সাংসদ কামাখ্যা প্ৰসাদ তাসাই মূল্যবৃদ্ধিক লৈ কৰিলে টুলুঙা মন্তব্য। তাসাৰ প্ৰশ্ন, ক'ৰ পৰা আহিল মূল্যবৃদ্ধি হোৱা প্ৰশ্নটো? মূল্যবৃদ্ধি হোৱা প্ৰশ্নটো আহিল ক'ৰ পৰা? আমি যদি কম্পাৰিটিভলি চাওঁ, এই কথাটো কৈ আছে বাহিৰ প্ৰতি, মূল্যবৃদ্ধি ক'ত হৈছে? যদি মূল্যবৃদ্ধি হৈছে মিঠাতেলৰ আমি গড় ৰেট, এভাৰেজ ৰেট, সেইটো সৰ্বভাৰতীয়তকৈ বহুত তলত আছে। কিন্তু কম্পাৰিটিভলি যদি চাই ভাৰতবৰ্ষৰ অন্যান্য ঠাইতকৈ অসমৰ দাম কিন্তু কম। পেট্ৰলৰ দাম যদি চাই সৰ্বভাৰতীয় ইণ্টাৰনেশ্যনেল পৰ্যায়তো তাৰ দাম বৃদ্ধি হৈছে। আপোনালোকে যিবিলাক পঢ়ি আছে, সেইটো শ্লোগান হোৱা উচিত নহয়। আমাৰ মানুহ, যিবিলাক মানুহে উৎপাদন কৰিছে, তেওঁলোকে বস্তুটো পাইছে নাই, সেই কথাটো আপোনালোকে নজৰ ৰখাটো ভাল। সাংসদ তাসাৰ মতে ভাৰতৰ আন ঠাইৰ তুলনাত অসমত মূল্য কম। আকৌ সাংসদজনৰ প্ৰশ্ন, কিহৰ দাম বৃদ্ধি হৈছে? কওকচোন ক'ত দাম বৃদ্ধি হৈছে? কি কিহৰ দাম বৃদ্ধি হৈছে? যেনে কি কি মোক সেইটো কওকচোন, মূল্যবৃদ্ধি ক'ত হৈছে? যি সময়ত খোদ মুখ্যমন্ত্ৰীয়ে মূল্যবৃদ্ধিক লৈ উদ্বেগ প্ৰকাশ কৰিছে, সেই সময়ত সাংসদ তাসাৰ মতে কৰোনা সৃষ্ট পৰিৱেশৰ বাবে মূল্যবৃদ্ধি হৈছে। পিছে সাংসদ ডাঙৰীয়া, এতিয়া লকডাউন নাই, নাই আংশিক লকডাউনো। আপুনি ভবাৰ দৰে কৰোনা পৰিৱেশো এতিয়া নাই। শাসকীয় পক্ষত থাকিলে বুলিয়েই এনে টুলুঙা মন্তব্যৰে চৰকাৰক ৰক্ষণাবেক্ষণ দিয়াটো গ্ৰহণযোগ্য মুঠেই নহয়। ইফালে মূল্যবৃদ্ধিৰ বিৰুদ্ধে পুনৰ সৰব হ'ল ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ। ডিজেল আৰু পেট্ৰলৰ দাম কমাব পাৰে আৰু মূল্যবৃদ্ধি হ্ৰাস কৰিব পাৰে সকলো বস্তু। এটা হ'ল, মই আকৌ কৈছোঁ যে ৰাষ্ট্ৰৰ নিয়ন্ত্ৰণলৈ আনিব লাগে। আৰু দ্বিতীয় বস্তুটো হ'ল, মই আকৌ কৈছোঁ যে যি এক্সাইজ ডিউটি বা আবকাৰী সুদ, তাক পৰিমাণটো কমাই দিলে, হাৰটো কমাই দিলে আমাৰ বস্তুবিলাকৰ মূল্য হ্ৰাস হ'ব। বিধায়ক অখিলে কোৱা ধৰণে আবকাৰী শুল্ক হ্ৰাসেৰে সৰ্বসাধাৰণক সকাহ দিব পাৰে চৰকাৰে। কিন্তু ৰাইজক আশাৰ বতৰা দিয়াৰ বিপৰীতে সাংসদ কামাখ্যা প্ৰসাদ তাসাই মূল্যবৃদ্ধিৰ প্ৰসংগকে নস্যাত কৰিলে। ৰাইজৰ দুৰ্দশাৰ সময়তে শাসকীয় নেতাৰ এনে মন্তব্যই যেন প্ৰমাণ কৰিলে বৰ্তমান চৰকাৰখনৰ মূল্যবৃদ্ধিক লৈ কি স্থিতি। নিউজ ডেস্ক, দ্য নিউজ প্লাছ।